वेलकम टू गेन नॉलेज। ভাল গভীৰ টোপনি লোৱা সুস্থ স্বাস্থ্যৰ বাবে বহুত দৰকাৰী হয়। যদি ৰাতি ভাল টোপনি নহয় তেন্তে গোটেই দিনটো ভাগৰ অনুভৱ হয় আৰু তাৰ লগতে মূৰৰ বিষ, শৰীৰতো বিষ অনুভৱ হয়। আমি কি খাওঁ তাৰ প্ৰভাৱ আমাৰ টোপনিত পৰেগৈ। যদি আপোনাৰ ৰাতি বহুত দেৰিলৈকে টোপনি নাহে, টোপনি নহা সমস্যা আছে তেন্তে ভিডিঅ'টো শেষলৈকে চাব। যদি আপুনি ৰাতি ভাল টোপনি বিচাৰিছে আৰু ৰাতিপুৱা শুই উঠি ফ্ৰেছ, এনাৰ্জেটিক ফিল কৰিব বিচাৰিছে তেন্তে এই 7টা বস্তু নিজৰ খাদ্য তালিকাত নিশ্চয় অন্তৰ্ভুক্ত কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্রাইব বাটনটো টিপি চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায়। নাম্বাৰ 1, কল। কলৰ গুণাগুণসমূহ আমি সকলোৱে জানো। কল ফাইবাৰ, আইৰণ, মেগনেছিয়াম, কাৰ্বহাইড্ৰেটৰ বহুত ভাল চ'ৰ্চ হয়। কলৰ এইবোৰ গুণাগুণ থকাৰ উপৰিও ই টোপনি অহাত বহুত সহায় কৰে। কলত ছেৰটনিন আৰু মেলাটনিন থাকে যি ভাল টোপনি অহাত বহুত হেল্প কৰে। কলত থকা ফাইবাৰৰ বাবেও টোপনি অহাত হেল্প কৰে। সেইবাবে আপোনাৰ যদি টোপনি নহা সমস্যা আছে তেন্তে কলক নিজৰ খাদ্য তালিকাত নিশ্চয় অন্তৰ্ভুক্ত কৰিব। নাম্বাৰ 2, পালেং শাক। যদি আপোনাৰ টোপনি নহা সমস্যা আছে তেন্তে পালেং শাক নিশ্চয় খাব। পালেং শাকত থকা ভিটামিনছ আৰু মিনাৰেলছৰ স্বাস্থ্যৰ বাবে বহুত লাভদায়ক হয়। লগতে পালেং শাক ট্ৰিপ্টোফেনৰ ভাল চ'ৰ্চ হয় যি মাইণ্ড ৰিলেক্স কৰিবলৈ আৰু ভাল টোপনি অহাত সহায় কৰে। ৰেগুলাৰ পালেং শাক খালে টোপনি নহাৰ সমস্যা দূৰ কৰিব পাৰি। নাম্বাৰ 3, কেমোমাইল টি। কেমোমাইল টি এক প্ৰকাৰৰ হাৰ্বেল চাহ হয় যাৰ বহুত হেল্থ বেনিফিট আছে। কেমোমাইল টিত এপিজিনিন নামৰ এটা এণ্টিঅক্সিডেণ্ট থাকে যি আমাৰ এনজাইটি কম কৰি আমাৰ মগজুক শান্ত ৰাখে। যদি আপুনি টোপনিৰ কোৱালিটি ইম্প্ৰুভ কৰিব বিচাৰিছে তেন্তে ৰাতি শোৱাৰ আগতে এক কাপ কেমোমাইল টি নিশ্চয় খাব। নাম্বাৰ 4, গৰম গাখীৰ। আমাৰ দেশত আগৰ পৰাই ৰাতি শোৱাৰ আগত গৰম গাখীৰ খোৱাৰ অভ্যাস আছে। আয়ুৰ্বেদৰ মতেও ইয়াৰ বহুত লাভ আছে। গাখীৰ পুষ্টিকৰ তত্বৰে ভৰপূৰ হয়, লগতে ই ভাল পিছফুল টোপনি অহাটো বহুত হেল্প কৰে। গাখীৰত ট্ৰিপ্টোফেন নামৰ এমিনো এচিড থাকে যি ভাল টোপনি আহিবলৈ এনকাৰেজ কৰে। যদি আপুনি ৰাতি ভাল টোপনি বিচাৰিছে তেন্তে ৰাতি শোৱাৰ আগতে এক গ্লাচ গৰম গাখীৰ নিশ্চয় খাব। নম্বৰ 5, বাদাম। বাদাম আমাৰ শৰীৰ আৰু মগজুৰ বাবে বহুতেই লাভদায়ক হয়। কিন্তু আপুনি জানেনে ভাল টোপনিৰ বাবেও বাদাম বহুত দৰকাৰী হয়। বাদামত মেলাটনিন নামৰ হৰম'নছ থাকে যি আমাক টোপনি যাবলৈ বহুত হেল্প কৰে। ইয়াৰ বাহিৰেও বাদাম মেগনেছিয়ামৰ ভাল চ'ৰ্চ হয় আৰু মেগনেছিয়ামে আমাৰ টোপনিৰ কোৱালিটিক বহুত ইম্প্ৰুভ কৰে। নিয়মিত বাদাম খালে শৰীৰত কৰ্টিজন নামৰ ষ্ট্ৰেছ হৰম'নো কম হৈ যায়। যদি আপোনাৰ টোপনি নহা সমস্যা আছে তেন্তে ৰাতি শোৱাৰ আগতে বাদাম নিশ্চয় খাব। ইয়াৰ পৰা আপোনাক নিশ্চয় লাভ হ'ব। নম্বৰ 6, কিৱি। বহুতো ৰিচাৰ্চত এইটো পোৱা গ'ল যে যিসকলে ৰাতি শোৱাৰ এক ঘণ্টাৰ আগতে দুটা কিৱি খালে এমাহৰ বাবে তেওঁলোকক বিচনাত পৰাৰ লগে লগেই টোপনি আহি গ'ল। তেওঁলোকৰ টোপনিৰ কোৱালিটিত ইম্প্ৰুভ আহি গ'ল। কিৱি এটা এনেকুৱা ফল হয় য'ত টোপনি অহাৰ বহুত গুণাগুণ পোৱা যায়, যেনে মেলাটনিন, পটাছিয়াম, মেগনেছিয়াম, ফলেট আৰু কেলছিয়াম। নাম্বাৰ 7, তুলসীৰ পাত। তুলসীৰ অনেক গুণাগুণৰ বাবে ইয়াক হাৰ্বছৰ ৰাণী কোৱা হয়। তুলসীৰ পাতক কাহ, চৰ্দি, পেটৰ সমস্যাতো ব্যৱহাৰ কৰে। ইয়াৰ বাহিৰেও তুলসী ষ্ট্ৰেছ আৰু এনজাইটিক কম কৰে আৰু ভাল টোপনিকো এনকাৰেজ কৰে। যদি আপোনাৰ টোপনি নহাৰ সমস্যা আছে তেন্তে ৰাতি শোৱাৰ আগতে 3-4 খিলা তুলসীৰ পাত নিশ্চয় খাব। এই সকলোবোৰৰ বাহিৰেও ভাল টোপনিৰ বাবে এইটো বহুত দৰকাৰী হয় যে আপুনি নিয়মিত ৰূপত এক্সাৰচাইজ কৰিব লাগিব। আপোনাৰ শৰীৰ ভাগৰি গ'লেহে ৰাতি ভাল টোপনি অহাত সহায় হ'ব। সেইবাবে ৰেগুলাৰ আধা ঘণ্টা নিশ্চয় খোজকাঢ়িব আৰু যোগা আৰু প্ৰাণায়াম দৈনিক কৰিবলৈ চেষ্টা কৰিব। যদি আপুনি দিনত শুৱে তেন্তে বহুত দেৰিৰ বাবে নুশুব, কেৱল আধা ঘণ্টাই শুব।
ৰাতি হোৱাৰ 3 ঘণ্টাৰ আগতে আহাৰ খাব আৰু ৰাতিৰ আহাৰ সদায় পাতলকৈ খাব। ৰাতি হোৱাৰ 1 ঘণ্টা আগলৈকে টিভি, মোবাইল, লেপটপ ইউজ নকৰিব। মাইণ্ড ৰিলেক্স কৰিবলৈ চেষ্টা কৰিব আৰু পজিটিভ কথাবোৰ চিন্তা কৰিব। সো ফ্ৰেণ্ডছ, হোপফুলি আপোনালোকক আজিৰ ভিডিঅ'টো ভাল লাগিলে চাগে। যদি ভিডিঅ'টো হেল্পফুল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব যাতে সকলোবোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।